Good evening, students. Pastor Bajel Aji. যোৱাকালি আমি again GS-1 খন analyze কৰিছিলোঁ. আজি GS-2 খন কৰিম. যোৱাকালি কথাখিনি পাতাৰ নিচিনাকে আজিও সেই একেখিনিয়ে কথা, right? যে 70% questions আছে আমাৰ common আছিলে. গতিকে সেইটো কনটেক্সটতে সেট কৰি পিনে যিহেতু আমি যোৱাকালি GS-1 খন বিৰাট ধুনীয়াকৈ এনালাইজ কৰিছোঁ, আজি let us kind of try and see যে আমি GS-2 খনত আমি কিমানটা questions আমাৰ common পৰিল আৰু সেই questions কেইটাৰ structuring কেইটা কেনেকুৱা আছিলে। GS-1 যেতিয়া আমি questions-বোৰ চাইছিলোঁ দেখিছিলোঁ যে analytical নহয়, questions-বোৰ বহুত ডাইৰেক্ট আছিলে আৰু যোনখন syllabus-ৰ major parts-খিনি প্ৰায় আহিছিলে। GS-2 questions-খিনিও mostly তেনেকুৱাই হয়, যথেষ্ট ডাইৰেক্ট questions, analysis কৰিবলগীয়া বস্তু বৰ বিশেষ নহয়, imperative analysis নাছিলে, very direct questions, very assertive nations of question. চাওঁ গতিকে right, first question to like আমি আহোঁ যে in moment of when democratic institutions weaken, a vigilant judiciary becomes not just a guardian of the constitution but a custodian of the people's trust. Within quotes আছে এটো, in the light of the statement, critically evaluate the strategic role of the Supreme Court of India. এইটো কনটেক্সটত আমি কুৱেশ্যনটো বুজি কি পাইছোঁ যে সুপ্ৰিম কোৰ্টৰ কনচিডাৰেশ্যনটো কেনেকুৱা হয়। আমি জানো যে এখন চৰকাৰৰ তিনিটা অৰ্গেন থাকে, জুডিচিয়াৰী, এক্সিকিউটিভ আৰু লেজিসলেচাৰ, ৰাইট? আৰু ইণ্ডিয়াত আমি প্ৰাইমাৰীলি জানো যে আমাৰ চিলেক্টিভ সেপাৰেশন আছে, এটাৰ ওপৰত আমাৰ ওভাৰ আৰ্কিং পাৱাৰ্স আছে, যাতে কোনেও নিজৰ পাৱাৰ্সখিনি নিজৰ যোনখিনি ডাইমেনশ্যন তাতকে যাতে আগুৱাই নাযায়, তাতকে যাতে এনক্ৰোচ নকৰে বেলেগৰ আণ্ডাৰষ্টেণ্ডিঙত, ৰাইট? গতিকে ইন দিছ কনচিডাৰেশ্যন সুপ্ৰিম কোৰ্টৰ ৰোলটো এনেও ইম্পৰ্টেণ্ট হয়, ৰাইট? জুডিচিয়াৰী ইজ এ ফাইনেল ইণ্টাৰপ্ৰিটাৰ অফ দ্য কনষ্টিটিউশ্যন। গতিকে এইটো কনচিডাৰেশ্যনত ছাৰে গাম ছাৰ, চিৰঞ্জিত গাম ছাৰ, তেখেতৰ ক্লাছত তেওঁ অলৰেডি গোটেইখিনি কনটেক্সটত পঢ়াই থোৱা আছিলে। চ' টেষ্টিমনি হিচাপে তেখেতৰ ক্লাছৰ স্ক্ৰীনশ্বটেৰে দি থোৱা হৈছে, যাতে আপোনালোকে পিছত এইটো নকয় যে ভুল ক্লেইম কৰিছে, ৰাইট? গতিকে দ্য ভেৰি ফাৰ্ষ্ট কুৱেশ্যন, এইটো ছেকেণ্ড কুৱেশ্যন আছিলে APSC মেইনছত। চ' সুপ্ৰিম কোৰ্টৰ ওপৰত যাতে জুডিচিয়াৰীখন যাতে ষ্টেগনেণ্ট থাকে, যাতে জুডিচিয়াৰীখনে কি ধৰণে ছেপাৰেশ্যন অফ পাৱাৰ্ছটোক চাব পাৰে, এই গোটেইখিনি কনচিডাৰেশ্যনত তেখেতে অলৰেডি ক্লাছত কৰোৱা গৈছিলে। FRৰ কি ধৰণৰ কনচিডাৰেশ্যন, এই গোটেই কনটেক্সটত আমি কৈছোঁ যে এই কুৱেশ্যনটো আমাৰ ক্লাছ নোটছৰ পৰা কমন আহিছে, ৰাইট? নেক্সট কুৱেশ্যনটোলৈকে যাওঁ। চাওক, যোৱাকালিও মই একেখিনি কথাই কৈছোঁ যে আমি কুৱেশ্যনটো কি ধৰণে লিখিম সেইটো আমি এনালাইচিছ নকৰোঁ, আমি জাষ্ট কুৱেশ্যনটোৰ আহাৰ ৰাচনেলটো কিয় আৰু এনেকুৱা ধৰণৰ যে ছেপাৰেশ্যন অফ পাৱাৰ্ছৰ কথা আমি পাতিবলৈ যাওঁ, দিছ ইজ এনিৱে ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ দ্য পলিটি যোনখন চিলেবাছ আছে, ৰাইট? গতিকে আৰ্টিকল 50 যোনটো কনচিডাৰেশ্যন, তাৰ লগত যোনখিনি বাকী সাৰাউণ্ডিং এলিমেণ্টছ আছে, এই বস্তুটো এনেও ইম্পৰ্টেণ্ট হৈ যায়। ইটছ আ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ দ্য চিলেবাছ যেতিয়া আমি পলিটিৰ কথা পাতোঁ, ৰাইট? গতিকে GS-2ত এনেকুৱা এটা কুৱেশ্যন অহা তেনেই লাজমি। গতিকে এইটো ছাৰৰ ক্লাছৰ পৰা ডাইৰেক্ট মুভমেণ্ট কেপচাৰ কৰি আপোনালোকক দেখুওৱা গৈছে। যোনটো ছেকেণ্ড কুৱেশ্যন আমি কথা পাতিব বিচাৰিছোঁ, দিছ টক ছামথিং এবাউট ডিলিমিটেশ্যন। কুৱেশ্যনটো কি আহিছে এবাৰ আমি পঢ়ি চাওঁ, ৰাইট? Delimitation as outlined under Section 8A of the Representation of Peoples Act 1950 aims to adjust constituency boundaries based on population shifts to ensure fair representation. Within quotes, in the light of this, discuss how the delimitation process affects the political representation of indigenous communities in Assam. So, delimitation যেতিয়া আমি অসমৰ কনটেক্সটত পাতো, আমি জানো যে there has been a delay, বা যি ধৰণৰ আমাৰ অসম একৰ্ড আছিলে বা যোনটো সেই বিদেশী খেদা আন্দোলনৰ এই গোটেইখিনি কনচিডাৰেশ্যনত ডিলিমিটেশ্যনটো এটা ডেফিনেটিভ আইডিয়া এটা আছিলে, ৰাইট? গতিকে এই যোনটো ৰিচেণ্ট যোনটো এক্সাৰচাইজ হৈছিলে 2023, আজি 3-4 বছৰ হৈ গ'ল, এইটো কনটেক্সটত ডিলিমিটেশ্যনটো তেনেই ইম্পৰ্টেণ্ট। আৰু ডিলিমিটেশ্যনটো অহা যেতিয়া আমি ইণ্ডিয়া পাৰ্চপেক্টিভত চাওঁ যে এইখন 2021ৰ চেঞ্চাছটো নহ'ল, ৱাই? বিকজ ক'ভিড আছিলে, ৰাইট? গতিকে সেইখিনি সময়ত যোনটো ডিলিমিটেশ্যন হ'বলগীয়া আছিলে সেইখিনি সময়ত নহ'লগৈ। চ' নেক্সট ইয়াৰ যেতিয়া আমি আকৌ চেঞ্চাছলৈকে যাম, চ' তাৰপিছত আমাৰ আকৌ এখন ডিলিমিটেশ্যন হ'ব। গতিকে এটা ষ্ট্ৰাকচাৰটো বা কনটেক্সটো ডিলিমিটেশ্যনৰ চলিয়ে আছে যি কিছুদিনৰ পৰা, আৰু এইটো এনেও এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় পলিটিৰ পৰা। যদি আপুনি চাব বিচাৰে, দিছ এনিৱে ফৰ্মছ কৰ্পাছ অফ কিহৰ কাৰণে, এটা ষ্টেগনেণ্ট পাৰ্ট অফ দ্য চিলেবাছ, আৰু এই কনচিডাৰেশ্যনটো কাৰেণ্ট এফেয়াৰ্ছৰো যথেষ্ট আছিলে।
যোনটো ৰিসেন্ট এক্সাৰসাইজেছ বোৰ হৈ আছিলে ৰাইট গতিকে হেতু কনটেক্সটত আকৌ চিৰঞ্জিত গাম ছাৰৰ ক্লাছৰ পৰাই আপোনালোকক স্নিপেটটো দেখুৱা হৈছে এজ এন এক্সাম্পল অফ টেষ্টিমনি ছাৰে গোটেই মেপখনো আঁকি দেখুৱাইছে ফৰ ইয়ৰ ৰেফাৰেন্স আৰু ডিলিমিটেশ্যনৰ যোনকেইটা আৰ্টিকলছ আমি ভালদৰে জানো 81 72 গতিকে again a very important area of the understanding আৰু পলিটিৰ এইখিনি জানি থোৱাৰ এনেও আমাৰ কাৰণে দৰকাৰে তাতে ৰিপ্ৰেজেন্টেশ্যন অফ পিপলছ এক্ট এইটো এটা সেপাৰেট সিলেবাস খন এটা আইডিয়া এটাই আছে গতিকে এই বস্তুবোৰ জানি থোৱা আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় নেসেসাৰী হয় গতিকে এইটো আমাৰ কমন পৰিছে দিস ইজ সেকেন্ড ওয়ান ৰাইট থাৰ্ড কোৱেশ্চন টো লৈকে যাওঁ ভেৰি ইন্টাৰেষ্টিং কনসেপ্ট যে what is string of pearls strategy of China how does this strategy challenge India's maritime security এইটোৰ কনটেক্সটত আমি আমাৰ টেস্ট সিৰিজৰ এটা কোৱেশ্চন এটা দিছিলো কোৱেশ্চনটো আমি এবাৰ চাইলো আমি যোনটো দিয়া ৰাইট describe the various challenges faced by India in the Indian Ocean region sorry I'm extremely sorry in the Indian Ocean region and provide solutions to them jetia ami string of pearls kotha patu aru jetia ami Indian Ocean region jonto amar India's strategic understanding to because jeta ami kotha patibole jao this is mostly the same why because Indian Ocean khonak ami but for example ami nai ko the other powers of the world they tell us that Indian Ocean khon India's backyard buli koy and in this consideration apnaloke jodi jane through the Strait of Malacca ifale Hormuz Strait most of the international trade happens in this area right gotike etu consideration China kobat na kobat they are wanting to আমাক এটা এনসার্কেল এটা কৰিব বিচাৰি আছে থ্ৰু ডিফারেন্ট পোর্টস তেওঁলোকে যথেষ্ট কেবাটাও পোর্ট তেওঁলোকে ইন্ডিয়াক সাৰাউন্ড কৰি পিনে বনাইছে আপোনালোকে জানে যে গোৱাদৰ এটা পোর্ট হয় শ্ৰীলংকাত তেওঁলোকে এটা বনাই আছে ইফালে মিডল ইষ্ট এৰিয়াত এটা আছে থাইলেণ্ডৰ যোনটো ক্ৰাবিৰ এৰিয়াটো ইষ্টমাছ অফ ক্ৰা তাতে তেওঁলোকে এটা সৰু এটা passageway এটা কৰাৰ চেষ্টা এটা কৰি আছে গতিকে অল ইন অল দি আইডিয়া ইজ টু কোবাত না কোবাত ইণ্ডিয়াক যদি কেতিয়াবা এটা ভৱিষ্যতলৈকে এটা আইডিয়া এটা আহে যে ইণ্ডিয়া আৰু চাইনাৰ এখন যুদ্ধ ওপৰ ফালৰ পৰাটো তেওঁলোকে আমাক গ্ৰাব কৰিবই পাৰিব নেভেল অফ কোবাত ৱাটাৰৰ পৰা সি ৱাটাৰ স্কিনৰ পৰা আমাক কোবাত তেওঁলোকে এনসাৰ্কেল কৰিব পৰা কন্ডিশনত আছে নেকি গতিকে এই স্ট্ৰ্যাটেজিটো যোনটো চাইনাৰ আছে যোনটো তেওঁলোকে ভাবিছে হেতু তেওঁলোকে কৈছে কি স্ট্ৰিং অফ পাৰ্ল স্ট্ৰ্যাটেজি এইটো বস্তু কেবাদিনৰ পৰাও নিউজত চলি আছে আমি জানো এণ্ড ইণ্ডিয়া ইজ অলসো ট্ৰাইং ভেৰি হাৰ্ড টু অচিভ তাৰ এটা সাবসিকুৱেন্ট ভাৰ্জন এটা হেতুক আমি কি কওঁ নেকলেস অফ ডায়মণ্ডছ ৰাইট আৰু এইটো কনসিডাৰেশনত আমি কেবাটাও পোর্ট বনাইছো সেচেলছত বনাইছো সিঙ্গাপুৰত বনাইছো ইন্দোনেছিয়াত বনাইছো চাংগি এয়াৰপৰ্টৰ সেইখিনিত এটা আছে সিটৱে পোর্ট চিটাগং পোর্ট ইফালে আমাৰ চাবাহাৰ ইৰানত যোনটো আছে ডাকাম আহি গ'ল ইফালে ওমানত সেচেলছত আমি এটা এজাম্পশন আইল্যান্ডত তাতে এটা বনাই আছো গতিকে ইভেন উই হ্যাভ বিন ট্ৰাইং টু কিপ আ বৰ্ডাৰ সেফ আমি ইফালেতো আমি টেৰিটৰিয়েল বৰ্ডাৰ্ছত আমি কাম কৰি আছো লগতে যেতিয়া when it comes down to the ocean consideration তাতেও আমি আমাৰ যিমানখিনি আমি পাৰো আমি কৰিবলৈ চেষ্টা কৰি আছো আৰু হেতুক আন্ডাৰষ্টেণ্ডিংটো আমি দিছো কি যে নেকলেস অফ ডায়মণ্ডছ গতিকে এই কনটেক্সটো অলৰেডি টেষ্ট পেপাৰত দিয়া গৈছে সো আন্ডাৰষ্টেণ্ডিংটো এইটো যে again a common question এইটো 3 নম্বৰ হয় এইটো সাকে হয় নেক্সট কোৱেশ্চনটো অকনমান বুজি পাবলৈ চেষ্টা কৰ এইটো দেখিছে আপোনালোকে এই কোৱেশ্চনটোৰ মডেল আনসাৰ ৰাইট গতিকে ইয়াতে আপোনালোকে গোটেইখিনি বস্তু এনেও পায়ে যাব হয় right এই কোৱেশ্চনটো লাগে দিস ইজ again an interesting one আৰু এই আন্ডাৰষ্টেণ্ডিং টো ইম্পৰ্টেন্ট এই কাৰণে হয় ডিজিটাল ইণ্ডিয়াৰ বিষয় বিকজ ভেৰি ৰিসেন্টলি ডিজিটাল ইণ্ডিয়াই নিজৰ 10 বছৰ জাৰ্নি এটা কমপ্লিট কৰিলে গতিকে যেতিয়া এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট স্কিমছ বোৰ হওক বা কিবা ডেভেলপমেন্ট হওক বা কিবা মুভমেন্ট যোনটো হিষ্ট্ৰীত হৈছিলে বা এটা বা কিবাখন এক্ট যোনখনৰ 10 বছৰ হ'ল 5 বছৰ হ'ল 100 বছৰ হ'ল 200 বছৰ হ'ল তেনেকুৱা ধৰণৰ সাবজেক্টছবোৰ তেনেকুৱা ধৰণৰ কোৱেশ্চনছবোৰ বা তেনেকুৱা ধৰণৰ স্কিমছবোৰ আমাৰ কাৰণে অকনমান ভালকে প্ৰিপেয়াৰ কৰাটো ইম্পৰ্টেন্ট why কাৰণলে তেওঁলোকৰ কোৱেশ্চন পেপাৰখনত অহাৰ চান্সেছটো বহুত বেছি গতিকে ইন দ্যাট সেম কনসিডাৰেশন আৰু ডিজিটাল ইণ্ডিয়া আমি সবেই জানো যে we have anyway been trying very hard to achieve digitization in the Indian perspective right গতিকে হেতু কনটেক্সটত ডিজিটাল ইণ্ডিয়া was there in the question paper আৰু এটো যদি আমি চাবলৈ যাওঁ আমাৰ কোৱেশ্চন পেপাৰত বা Advait যোনটো টেস্ট সিৰিজ তাতে আমি কি দিছিলো comment on the benefits and challenges of digital economy in India গতিকে the consideration to এটো হয় যে যোনটো ইয়াৰ সাবজেক্টটো আছে সাবজেক্টটোৰ কোবাত না কোবাত কোয়ালিশন এটা আমি বুজি পাবলৈ পাৰো যে এই কোৱেশ্চনটোৰ কনটেক্সটটো একে এই কোৱেশ্চনটোৰ কনটেক্সটটো একে গতিকে এইখিনি কৰিবৰ কাৰণে আপোনাক এটা ব্ৰডাৰ আইডিয়া এটা এনেও লাগিব গতিকে হেতু কনটেক্সটত আমি কৈ আছো যে this is a common question again right
নেক্সট কুৱেশ্যনটো লৈকে চাওঁ এই যোনখিনি গোটেইখিনি বস্তু ইয়াতে আছে ডিজিটেল লিটাৰেচি challenges digital India digital divide এই গোটেইখিনি বস্তু তাতে আপোনালোকে দেখিব পাৰিছে নেক্সট কুৱেশ্যনটো লৈকে আহিছো কি কুৱেশ্যনটোৱে কি সুধিছে the civil servants are dictated by the rules and procedures examine the statement in the light of the rights of civil servants in India civil servants again become a governance sector पर बहुत बेसी important idea এটা হৈ যায় all India services খিনি কেনেকুৱা হয় কোনখন আৰ্টিকলৰ পৰা আহে তাৰ তাক আমি কেনেকৈ আৰু এফিচিয়েন্ট কৰিব পাৰো কবাত ল্যাক আছে নেকি গুটেইখিনি বস্তু বুজি পোৱাৰ কাৰণে আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় and in that consideration এটো আহিছিলে আৰু আমি আমাৰ টেষ্ট সিৰিজত কি দিছিলে কোৱেশ্চনটো এবাৰ আপোনালোকে চাই লওক the rules and regulations provided to all civil servants are same yet there is a difference in the performance positive minded officers are able to interpret the rules and regulations in favor of the case and achieve success whereas negative minded officers are unable to achieve goals by interpreting the same rules and regulations against the case discussed গতিকে মোস্টলি আৰু কেইটামান আছে সেই কেইটালৈকে মই নাযাওঁ বাট লাষ্টৰ যোনটো আপোনালোকে চাব পাৰে যে analyze the role of civil services in a democracy like India গতিকে আন্ডাৰষ্টেণ্ডিং টু এইটো যে civil services become a very important context from this particular syllabus এই যোনখন পেপাৰ হয় গতিকে হেতু এটা এনেও এক্সপেক্টেড আছিল আৰু ৰিসেন্টলি যিমানবোৰ স্কিমছ আছিল মিশন কৰ্মযোগী ফৰ এক্সাম্পল হেতুৰ কাৰণে সিভিল সাৰ্ভিসেছৰ ৰিফৰ্মছ বা সিভিল সাৰ্ভিসৰ এফিচিয়েন্সিটো কেনেকুৱা এই গোটেইখিনি বস্তুৰ এটা ওপৰত আমাৰ হোলিষ্টিক আন্ডাৰষ্টেণ্ডিং থাকাটো আমাৰ কাৰণে তেনি দৰকাৰ ৰাইট আৰু প্লাস when you want to become a part of that fraternity আপোনালোকে যেতিয়া সেই ফ্ৰেটাৰ্নিটিৰ এটা সৰু এলিমেন্ট এটা হ'বলৈ বিচাৰে গতিকে সেই আন্ডাৰষ্টেণ্ডিংটো জানা আপোনাৰ কাৰণে যথেষ্ট ইম্পৰ্টেন্ট হৈ পৰে ওকে next question to lage jao so again a common one hoy ako koisu je 70% common amar junkhini porhua goise class materials hok aru junkhini amar test series ase ba junkhon amar booklet ase right so hetu bostu jata apnaloke na pahore next question to ekhini ako he eketai bostu next question to ahisu again a very interesting subject aru jontu besi relevant to hoy hodai question to ki hoy that the doctrine of basic structure safeguards the spirit of the constitution against majoritarian impulses in India examine the role of the judiciary involving the doctrine of basic structure of the Indian constitution ako gamsar classer pra snippets tekhetok dekhisa apnaloke he has written something about landmark judgment Keshavananda Bharati case versus state of Kerala 1973 gotike junto understanding Golaknath case pra ki dhorone FR aru DPSP junto understanding asile কি ধৰণে sacrosanct nature বুলি কোৱা গৈছিল হেতক অটৰাই দিলে এটা কনসিডাৰেশনত লজ কিনি এমেন্ডমেন্টস কিনি যোনখিনি ল বুলি ভাবি লৈছিল এটা এমেন্ডমেন্ট এটা হৈছিল 24th কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট হেতু কেনেকে আকৌ কেশৱানন্দ ভাৰতী কেছত চ্যালেঞ্জ কৰা গ'ল তাৰ মাজত ৰাজনাৰায়ণ কেছও আহিছে তাৰ পিছত ৰাজনাৰায়ণ কেছ আহিছে গতিকে এই গোটেইখিনি বস্তু সাঙুৰ খুৱাই পিনে বেসিক স্ট্ৰাকচাৰত যোনটো জুডিশিয়াৰী ৰুল এটা যোনটো প্লে কৰিলে because of which anybody in the Indian dispensation আজি যাতে আহিপনে কনস্টিটিউশনৰ মূলটো যোনটো কনস্টিটিউশনৰ একদম গুৰিটো হেতু যাতে কোনো চেঞ্জ কৰি দিবলে নোৱাৰে ভাৰতৰ যোনকিটা আইডিয়ালস আছে সেকুলাৰিজম সভাৰেন্টি কনসেপচনস বা সোশিয়ালিস্টিক আইডিয়া যিমানখিনি আমাৰ মৰেলস হয় কনস্টিটিউশনখনত সেই বস্তুবোৰ যাতে কোনো আহিপনে চেঞ্জ কৰিব নোৱাৰে তাতে জুডিশিয়াৰী এটা যথেষ্ট এটা ডাঙৰ হাত এখন আছে আৰু সেই বস্তুটো এদিনতে হোৱা নাই কেবাটাও কেস আন্ডাৰষ্টেণ্ডিংছত কেবাটাও কেস লজৰ ওপৰত ডিসকাশন হৈ ফাইনালি আমি আহিলো আৰু সেই বস্তুটো এতিয়াও এটা ডেভেলপিং সিচুৱেচনতে আছে এই গোটেইখিনি বস্তু বুজি পোৱাটো আমাৰ কাৰণে দৰকাৰ আৰু বেসিক স্ট্ৰাকচাৰৰ ওপৰত এমেন্ডেবিলিটিৰ ওপৰত এটা লক্ষ্মীকান্তৰ চ্যাপ্টাৰ এটাই আছে গতিকে এই বস্তুটো আমাৰ স্ট্যাটিক পাৰ্টৰ পাটো ইম্পৰ্টেন্ট হয়ে আৰু অফ কোৰ্স ৰিজন কাৰেন্ট এফেয়াৰছৰ এটা দুটা আৰ্টিকেল আহিয়ে থাকে সদায় গতিকে হেতু কনটেক্সটত গামছৰে বহুত ধুনিয়াকে পঢ়াইছিলে আৰু এইটো বস্তু কমন আহিছে আকৌ we are claiming যে 70% questions were common right next question to leke jao next question to ki hudise this was about the finance commission context to ami bujim aru hetu eneu eta state junto amar static syllabus or pra hoy hetu to hoye aru tar biporiteo finance commission khon important a2 year karone kyo besi asle hetu ami bujim agote just question to ebar pori sam critically analyze the effectiveness of the finance commission in promoting fiscal equity and strengthening financial relations among the center, states and local bodies. So, Finance Commission, joa bosor 2024 অসমত the 7th Finance Commission যোনখন আছিল constitute কৰা গৈছিল গতিকে আপোনালোকে জানে যে
ৰাষ্ট্ৰপতিয়ে ইউনিয়নৰ কাৰণে কৰে আৰু গভৰ্ণৰে ষ্টেটৰ কাৰণে কৰে সো এইটো কনসিডাৰেশনত ফিনান্স কমিশনখন বহুত ইম্পৰ্টেন্ট আছিলে আৰ্টিকল 280 আৰু ইফালৰ কাৰণে এটা দ্য আদাৰ কনসিডাৰেশন গতিকে এইটো বস্তু ইম্পৰ্টেন্ট এনেই হয় গতিকে अगेन গামছৰ আপোনালোকৰ ক্লাছৰ স্নিপেটছ আপোনালোকক দেখুৱাইছো again as a testimony right গতিকে এইখিনি বস্তু was more than enough to answer this particular question হয় গতিকে এই আন্ডাৰষ্টেণ্ডিংত আপোনালোকে গম পাইছে যে এটো আকো এটা আমাৰ ক্লাছ নোটছৰ পৰা কমন আহা কোৱেশ্চন এটা ৰাইট next question to some this was about National Green Tribunal evaluate to what extent the National Green Tribunal has succeeded in ensuring environmental justice in India how does its functioning reflect the tensions among ecological sustainability economic development and democratic accountability এইটো আসলে আমাৰ পেপাৰখনত APSC পেপাৰখনত কোৱেশ্চনটো আৰু NGT কি হয় এটা ট্ৰিবিউনেল এটা হয় এটা নন কনস্টিটিউশনাল বডি হয় এক্সট্ৰা জুডিশিয়াল বডি এটা হয় এই বস্তুটো এটা সেপাৰেট স্ট্যাটিক পাৰ্টৰে হয় আৰু NGT ইফাল সদায় এটা নতুন গাইডলাইন দিয়ে থাকে হেবোৰ বস্তু আমাৰ নিউজতো থাকে প্লাস তেওঁলোকৰ এই কনটেক্সটৰ ওপৰত নিউজ আৰ্টিকলছো আহি থাকে ৰাইট গতিকে মই হিফাললৈকে নগৈ পিনে মই জাস্ট আপোনালোকক আমাৰ টেষ্ট সিৰিজৰ যোনটো কোৱেশ্চনটো কমন আহিছিলে সেই কোৱেশ্চনটো মই পঢ়ি দিছো analyze the significance of NGT as a non-constitutional body how has the NGT contributed to environmental justice in India গতিকে এইটো এটা very recent body 2010 ৰ এখন এক্টৰ পৰা কৰা গৈছিলে গতিকে হেতু কনটেক্সটত কোৱেশ্চনটো আকো হে কমনই আহিছে হয় গতিকে আন্ডাৰষ্টেণ্ডিং টু এইটোৱে যে কোৱেশ্চনটো অহা ৰাশনালটো কি হেতুহে আমি বুজাৰ আজি চেষ্টা কৰিছো যি ধৰণে আমি হেতু জোৱাকালিও কৰিছিলো ৰাইট নেক্সট কোৱেশ্চনটো লৈকে যাও this was the model answer coming to this question number 14 যোনটো পেপাৰখনত আহিছিলে কি হুদিছে what is the sixth schedule of the Indian constitution reflect on the role of the governor in the areas under the sixth schedule আকৌ গামছাৰ ঠিক আছে তেখেতে বহুত ধুনিয়াকে পঢ়াই থৈছে ইতিমধ্যে ফিফথ শিডিউল কি হয় সিক্স শিডিউল কি হয় ফিফথ শিডিউলত ট্ৰাইবেল এৰিয়াজ কিনি আৰু সিক্স শিডিউলত অকল নৰ্থ ইষ্টৰ যোনখিনি ট্ৰাইবেল এৰিয়াজ হেখিনি হয় নৰ্থ ইষ্টৰ ক্যাটেগৰিক্যালি চাৰিখন ষ্টেটে আছে আৰু এই কোৱেশ্চনটো ইম্পৰ্টেন্ট কিয় হয় ইম্পৰ্টেন্ট এই কাৰণে হয় বিকজ লাডাখত আপোনালোকে দেখি আছে যে আজি আফটাৰ ৰিঅৰ্গানাইজেচন যেতিয়া হল জম্মু এণ্ড কাশ্মীৰ আৰু লাডাখত 2019 ৰ যোনখিনি কনসিডাৰেশন ৰিভোকেশন অফ আৰ্টিকল 370 তাৰ পাছত যোনটো আন্ডাৰষ্টেণ্ডিং গতিকে লাডাখে নিজৰ কাৰণে এটা সিক্স শিডিউল ষ্টেটাস এটা বিচাৰি আছে হেতু কি ধৰণে সম্ভৱ নহয় হেতু পসিবল তেওঁলোকক দিয়া হয় নে নহয় ষ্টেটহুড দিব লাগে এখন যথেষ্ট এটা আন্ডাৰষ্টেণ্ডিং তাতে সিক্স শিডিউলক লৈ আৰু সেই গুটেইখিনি বস্তু গামছাৰে ক্লাছত কৰোৱা গৈছে ইয়াতে আপোনালোকে প্ৰভিজনছ অফ অটোনমাস ডিস্ট্ৰিক্ট ৰিজনাল কাউন্সিলছ যোনখিনি আইডিয়া হেতু গম পাব আৰু তাতে আপোনালোকে এইটো কথাও গম পাইছে যে BTR ভেৰি ৰিসেন্টলি ইলেকশনছ হৈ গৈছে হয় গতিকে হেতু হে সিক্স শিডিউলৰ আন্ডাৰতে কনসেপচনটো গতিকে আন্ডাৰষ্টেণ্ডিং দ্য কনসেপ্ট अगेन the sixth schedule was very much in news plus etu eta static eta bahut important categorization eta hoy eta structure eta hoy fine gotike ei bostu to amar karone janao ini important asile aru plus current affairs to asile therefore again we are claiming je etu amar class notes or pra common ahisile next question to leke jao etu eta tea industry report question to ki koise despite tea being a major plantation industry in India tea estates are in a deplorable consideration. Evaluate the effectiveness of government policies and interventions for the improvement of the Assam tea estate workers. So government অসম চৰকাৰে যথেষ্টখিনি কাম কৰি আছে হেতু আমি জানো আজি কিছু দিনৰ পৰা কিছু বছৰৰ পৰা very recently এখন cabinet decisionৰ এটা decision এটা আসলে যে 5000 rupees এটা one time grant এটাও দিয়া হ'ব আমি গম পাও ঝুমুৰৰ যোনটো ইস্যু এটা আছিল যোৱা বছৰ যোনটো তেওঁলোকে এটা ওয়াৰ্ল্ড ৰেকৰ্ড ক্ৰিয়েট কৰা এটা চেষ্টা কৰিছিল তাৰ লগতেও যোনখিনি টি ওয়াৰ্কাৰ্স টি ইন্ডাষ্ট্ৰি ওয়াৰ্কাৰ্স কিনি তেওঁলোকৰ লৰা ছোৱালীৰ কাৰণে এষ্টাব্লিশমেন্ট অফ স্কুলছ তেওঁলোকৰ কাৰণে হস্পিটেলছ বা যোনটো এই মোবাইল ই টয়লেটছৰ যোনটো কনসেপ্ট এই গুটেখিনি বস্তু গভৰ্ণমেণ্টে কোবাত না কোবাত চেষ্টা কৰি আছে ৰাইট গতিকে ইন দিস কনটেক্সট টি ইন্ডাষ্ট্ৰি ওয়াৰ্কাৰ্ছক লৈ পিনে বেনিফিচিয়েল স্কিমছ কি আছে এই গুটেখিনি বস্তু চাই থকাটো আমাৰ কাৰণে দৰকাৰ আছিল ইন দিস আইডিয়া এই কোৱেশ্চনটো আমাৰ কাৰণে ইম্পৰ্টেন্ট আৰু আমি হেতু বস্তু আমাৰ অলৰেডি টেষ্ট সিৰিজত কভাৰ কৰিছো হেকিটা যদি আপোনালোকে এবাৰ চাই লয় আমাৰ কাৰণে অলপ ভাল আৰু ক্লেম কৰিবলৈ আমাৰ কাৰণে আৰু ইজি হৈ যায় The question is they evaluate
the impact of recent agricultural reforms on the tea industry in Assam? How have these reforms affected the livelihoods of tea plantation workers? গতিকে দেখিছে যে almost আপোনাৰ direct common question to হয় গতিকে again claiming that this was another question যোনটো আমাৰ কাৰণে common আছিল, right? Etu again hey model answer to next question nalake ami jabole chesta koru etu ki koise it is talking about the Bangladesh recent situation to create hole, right? Question to ki hodise amar APSC je discuss the implications of political turmoil in Bangladesh on India's foreign policy. This was the question in APSC. Hello. Ami ki hudiso je etu question nalake what are the drivers of India Bangladesh relations? Discuss the challenges in the relations, right? Upor gita ase moi hegita itale noporo apni the third question to relevance to apnalike sai lok ei question to relevant howa ba ei question to hudhar reason to eitue je Bangladesh jonto recent turmoil eta hoi gol aru Bangladesh apnalike jane je amar neighboring country hoy okhomeo border eta share kore and in this slide Bangladeshot kiba eta issue eta hole tar repercussion ami Okhom West Bengal Tripura এইখিনি জায়গাত আমি ডেফিনেটলি ফিল কৰিম গতিকে এইটো কনটেক্সটত আজি APSC এইটো কোৱেশ্চন was largely very very important also যে বাংলাদেশত কিবা এটা যদি হয় তাৰ ৰিপৰকেশন আমাৰ তাত কেনেকে পৰিব আৰু সেই বস্তুটো বুজি পাবৰ কাৰণে ইণ্ডিয়াই নিজৰ ফৰেন পলিচিটো কি ধৰণে ডাইৰেক্ট কৰিব সেইটো কনটেক্সটত বিকজ নিউজত আছিল বিকজ বস্তুটো চলি আছে অনগোইং হয় this was a very important consideration kihor pra higher perspective of pra which is also a part of your GS-2 paper hoy syllabus kon a very important part hoy so etu question therefore ami again claim kori asu je amar test series of pra common ahise this particular model answer to etu again the question eta ase very interesting question bhal question eta dise je how does BIMSTEC contribute towards accelerating regional cooperation in Southeast Asia? Explain the significance of BIMSTEC in promoting economic development in Northeast India, right? আপোনালোকে সবে জানে যে BIMSTEC যোনটো বে অফ বেংগলৰ যোনখিনি সাৰাউণ্ডিং কান্ট্ৰিজ আছে সেইখিনি লগত ভাৰত চৰকাৰৰ এটা ইনিচিয়েটিভ আৰু BIMSTEC খন লাহে লাহে বেছি প্ৰমিনেন্সৰ লৈকে এই কাৰণে আহি আছে আমি জানো যে when it is being compared with what SARC খন আমি জানো যে পাকিস্তানৰ কাৰণে because India Pakistan relations ভাল নহয় in this light কোবাত না কোবাত আমাৰ সাৰ্কৰ যোনটো আন্ডাৰষ্টেণ্ডিং হেতু কমি গৈ আছে যেতিয়া এটা ৰিজনাল গ্ৰুপিং সাৰ্কৰ আন্ডাৰষ্টেণ্ডিংটো কমি যাব তাৰ বিপৰীতে BIMSTECৰ আন্ডাৰষ্টেণ্ডিংটো বাঢ়ি গৈ আছে সো ইন দিস লাইট আমাৰ যোনটো ইয়াতে কোৱেশ্চনটো আমি দিয়া গৈছিলে হেতু কনটেক্সটত দিয়া গৈছিলে যে BIMSTEC is an alternative to SARC গতিকে ইন দিস আন্ডাৰষ্টেণ্ডিং আমি BIMSTEC টো পঢ়িবই লাগিব BIMSTEC টো আমি জানিবই লাগিব ফাইন গতিকে ইন দিস কনটেক্সট আমি আকৌ ক্লেম কৰি আছো যে দিস পাৰ্টিকুলাৰ কোৱেশ্চন ইয়াৰ যোনটো আন্ডাৰষ্টেণ্ডিং এটো আমাৰ আকৌ কমন পৰিছে গতিকে এইগিটাই ইয়াৰ যোনটো মডেল আনসাৰ এটোৱে হৈছে কনসিডাৰেশন গতিকে প্ৰায় 12-13টা মান কোৱেশ্চন 20টা কোৱেশ্চনৰ ভিতৰত কমন পৰিছে গতিকে এটো বস্তু মই জুৱাকালিৰ নিচিনাকে মই আজি আকৌ কৈছো যে 70% কোৱেশ্চনস वर কমন আমাৰ অকল মই টেষ্ট সিৰিজ বুলি কোৱা নাই ক্লাছত যিখিনি পঢ়োৱা গৈছে টেষ্ট সিৰিজত যিখিনি আহিছে আমাৰ মেইনছৰ বুকলেটত যিখিনি আহিছে এই গোটেইখিনি হলিষ্টিক আইডিয়াত আমি কৈ আছো যে আমাৰ অলমোস্ট 70% কোৱেশ্চনস কমন পৰিছে এইটো কনটেক্সটত মই আপোনালোকক শেষ কৰাৰ আগতে আৰু এটা বস্তু ক'ব বিচাৰো যে আমি যেটা কোৱেশ্চন পেপাৰ ফৰ দ্যাট ম্যাটাৰ কোৱেশ্চনস কিটা যেটা আমি চাই আছিলো এক ফালৰ পৰা এইটো বস্তু আপোনালোকে বুজিব চেষ্টা কৰিব যে এই কোৱেশ্চনটো আহিছে এইটো কোৱেশ্চন মই পঢ়িলে বা ইয়াৰ যোনটো কোৱেশ্চনটো অহাৰ কাৰণটো সেই বস্তু যদি মই বুজি পাওঁ এই কোৱেশ্চনটো মই এটেম্প্ট কৰিবলৈ মই পাৰিম নে নোৱাৰিম গতিকে যিমান কেইটা কোৱেশ্চন দেখিছো অলমোস্ট ভেৰি ডাইৰেক্ট কোৱেশ্চনস আৰু এইগিটা নোৱাৰাৰ কোনো প্ৰশ্ন নুঠে এইগিটা আপোনালোকে অলৰেডি ক্লাছ নোটছত কভাৰ কৰে আৰু most of the questions were directly from the dimensions of the syllabus গতিকে হেতুৰ কোনো ডেভিয়েশন হোৱা নাই গতিকে জুৱাকালিৰ নিচিনাকে মই আজি আকৌ কৈছো যে stick very much to the syllabus আৰু ক্লাছত যিখিনি কৰোৱা থাকে সেইখিনিটো ইম্পৰ্টেন্ট হৈয়ে যায় আৰু অকনমান জুৱাকালিৰ নিচিনাকে চকু কান নাক খুল খাই পিনে খোলা ৰাখি পিনে যোনখিনি কাৰেন্ট ডেভেলপমেন্টস হৈ আছে GS-2 আৰু GS-3 খন তেনি very ডাইনামিক পেপাৰ GS-1 GS-4 একিখন বৰ অলমোস্ট স্ট্যাটিক আন্ডাৰষ্টেণ্ডিং এটা হৈ যায় 2 আৰু 3 ত আমাৰ বহুত কাৰেন্ট এফেয়াৰ্সৰ পৰা কোৱেশ্চন আহে আৰু এখনত আহিছেও আপোনালোকে দেখিছে গতিকে এইটো আন্ডাৰষ্টেণ্ডিংত আমি আজি আকৌ গম পালো যে পঢ়িব কেনেকে লাগে আৰু শেষত আকৌ এবাৰ কৈছো যে 70% কোৱেশ্চনস ফৰ কমন এইটো টোনতে শেষ কৰিছো আজি ডিসকাশনটো যদি আপোনালোকৰ কিবা চ্যাট বক্সত কমেন্ট আছে বা আপোনালোকে যদি ক'ব বিচাৰিছে প্লিজ আপোনালোকে
কমেণ্ট কৰি থব বা কুৱেশ্যনটো সুধি থব, উচিত সময়ত আমি তাৰ ৰিপ্লাইটো দি দিম, ঠিক আছে? Thank you so much. Have a wonderful evening. I shall meet you tomorrow again at 5. Historical aspects of Indian foreign policy, we see that it is guided by various core philosophies and core ideologies, such as neighborhood first policy,